আজি রাজ্যৰ আইন শৃংখলা উল্লেখনীয়ভাৱে উন্নত হৈছে রাজ্যৰ আইন শৃংখলাৰ বাবে আমি অসম আৰক্ষী ভূমিকা খলাক লবই লাগিব অসম আৰক্ষীৰ মাজত আজি কৰ্ম উদ্যমতা আৰু পেছাদাৰী মনোভাৱ গঢ় লৈ উঠিছে এইখিনিতে অসম আৰক্ষীৰ তিনিগৰাকী সুদক্ষ বিষয়া অনুসন্ধানৰ ক্ষেত্ৰত প্ৰদৰ্শন কৰা বিশেষ পাৰদৰ্শিতাৰ বাবে 2019 বৰ্ষৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মেডেল ফৰ এক্সিলেন্স ইন ইনভেষ্টিগেশ্যনৰ বঁটা লাভ কৰি অসম আৰক্ষীক গৌৰৱান্বিত কৰাৰ বাবে মই তিনিগৰাকী আৰক্ষী বিষয়াক অভিনন্দন জনাইছোঁ অসম আৰক্ষীক অধিক পেছাদাৰী মনোভাৱেৰে আগুৱাই নিয়াৰ লক্ষ্যৰে আমাৰ চৰকাৰে ইতিমধ্যে দেৰগাঁৱত আন্তঃৰাষ্ট্ৰীয় মানৰ পুলিচ একাডেমী নিৰ্মাণৰ পদক্ষেপ লৈছে সদ্যৰাইজ মহান ভাৰতীয় সভ্যতা সংস্কৃতিৰ অন্যতম ভেটি ঋগবেদত উল্লেখ আছে যে য'ত নাৰীক পূজা কৰা হয় ঈশ্বৰ তাত বাস কৰে আমাৰ সমাজৰ মূল্যাধাৰ নাৰীসকলৰ মান সন্মান স্বাভিমান সুৰক্ষিত কৰিবলৈ আমাৰ চৰকাৰ অংগীকাৰবদ্ধ সেয়েহে নাৰীৰ সন্মান হানিকৰ ঘটনাত জড়িত অভিযুক্তৰ বিৰুদ্ধে আমাৰ চৰকাৰে তাৎক্ষণিকভাৱে বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিছে বীৰ শ্বহীদৰ পত্নীৰ প্ৰতি অপমানসূচক মন্তব্য কৰা দুষ্কৃতিকাৰীক প্ৰবল প্ৰতিৰোধ নেওচি কাশ্মীৰৰ পৰা গ্ৰেপ্তাৰ কৰি অসমলৈ অনাকে ধৰি নাৰীৰ বিৰুদ্ধে অপৰাধত জড়িত প্ৰতিটো অপৰাধীক আমাৰ চৰকাৰে কায়ত্ব কৰিছে সেইদৰে ৰাজ্যৰ গুৱাহাটী বটদবা যমুনামুখ লামডিং চাপটগ্ৰাম আদি ঠাইত নাৰী আৰু কিশোৰীৰ মৰ্যাদা হানি কৰা জঘন্যতম অপৰাধত জড়িতসকলক আৰক্ষীয়ে ক্ষিপ্ৰতাৰে গ্ৰেপ্তাৰ কৰিছে ফাষ্টে কোৰ্টত তৎকালীনভাৱে সেই গোচৰসমূহ নিষ্পত্তি কৰি অপৰাধীক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ পদক্ষেপ লৈছে ইয়াৰ ফলত নাৰীৰ বিৰুদ্ধে সংঘটিত অপৰাধ বহু পৰিমাণে হ্ৰাস পোৱাটো পৰিলক্ষিত হৈছে